আহিলে পৰহিত কাপ কাপ কৰি মাছ বাচি আছে ফ্ৰেণ্ডছ ৱেলকাম টু মাই চেনেল মোৰ অন্যতা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু এতিয়া মই একদম লৰালৰিকৈ আহি আছোঁ মাছ চাবলৈ কাৰণ মায়ে আজি পৰহিত ডাঙৰ ঘাছ কাপ আনিলে আৰু সেইটো কাৰণে দেখাম আৰু ৰাতিকে তাৰ ৰেচিপি আপোনালোকে পাব তাৰ আগতে মই মাছটো দেখাই আছোঁ আপোনালোকক এইটো আজি আহিলে বৰশীত খাব লাগিব আজি এইটো কাপ কাপ কৰি আছে এইটো আহিলা দেই আজি বৰশীত লোকেল মাছ খাবলৈ কি চালিয়া হ'ব ন এতিয়া পাকঘৰত আছোঁ মই মায়ে মাছ বাচি আছে আপোনালোক দেখাম মায়ে মাছ বাচি আছে আমাৰ ঘৰৰ মাছ মানে সদায় মায়ে বাচে সেইটো কাৰণে মায়ে মাছটো বাচি আছে আৰু ৰাতিকৈ মানে এতিয়াতো আবেলি হৈ সন্ধিয়াই হ'ব হ'ল আৰু ৰাতি আপোনালোকে মানে কিহৰ লগত বনাম মাছ তাকে আপোনালোকক দেখাম গতিকে আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকিব ৰাতি হ'ল এতিয়া খানা বনাব হৈ গ'ল আৰু এতিয়া মায়ে মাছখিনি প্ৰথম প্ৰথম মাছখিনি ফ্ৰাই কৰি লৈছে আমাৰ ঘৰৰ মানুহ চাৰিটা সেইটো কাৰণে আমি চাৰি পিচ মায়ে মাছহে ফ্ৰাই কৰিছোঁ কাৰণ বাকীকেইপিচ কাইলৈ খোৱা হ'ব আৰু এইফালে মায়ে মচুৰ দালি বইল কৰি লৈছে মচুৰ দালিৰ লগত বনাব চিম্পুলকৈ আৰু এতিয়া মাছ ফ্ৰাই কৰা তেলখিনিতে মায়ে দুটামান পাঁচফোৰণ দি দিলে আৰু তাতে মাথাটো ফ্ৰাই কৰি লৈছে কাৰণ মাথাটো অকণমান ফ্ৰাই কৰিবলৈ তাতে দালখিনি বাকী দিব আৰু এতিয়া দালখিনি বাকী লাগি ইয়াতে এটা মাছ দি দিব মাছকেইটি ফ্ৰাই কৰা মাছকেইটি ইয়াতে দি দিব আৰু এনেকৈ চিম্পুলকৈ বনাই খাই বেছি ভাল লাগে লোকেল মাছটো সেইটো কাৰণে আমি এনেকৈয়ে খাওঁ আৰু এয়া আমাৰ মাছৰ জোল কমপ্লিট হৈ গ'ল একদম চিম্পুলকৈ একদম সহজভাৱে বনাইছোঁ কাৰণ অকল মচুৰ দালিৰ লগত বনাইছোঁ লোকেল মাছটো মচুৰিৰ লগত খাই বহুত ভাল লাগে সেইটো কাৰণে তেনেকৈ বনাইছোঁ আৰু বাকী মাছৰ যিখিনি তেল আছিলে মানে লোকেল মাছৰ তেল থাকে পেটৰ ভিতৰত সেই তেলটো বনাম কিহৰ লগত সেইটো দেখাম আৰু সেইটো খাবলৈ বহুত টেষ্টি আৰু এতিয়া এইফালে মানে নহৰু পিচি লৈছে তাতে অলপ পিঁয়াজ কাটি লৈছে হেৰি বনাবৰ কাৰণে মাছৰ যিটো তেল মাছৰ তেলটো দি মানে আৰু তাত ভাত দি বনাব মায়ে আপোনালোকে চাবচোন কি ধুনীয়া লাগে এনেকৈ বনাই খাই চাই থাকিব আৰু যিখিনি মাছৰ তেল আছিলে তাতে দি পেলাই মায়ে অলপমান ভাজিব অলপমান ভাজি থাকিব মানে অকণমান সিজালৈকে সেইখিনি ভাজি থাকিব আৰু ভাজি মানে ভাজি ভাজি অলপমান পাছতে ইয়াতে ভাত দিব আপোনালোকে বেছি নিদিব এহেতামান ভাত দি দিব আৰু ভাতখিনি দি ধুনীয়াকৈ সেইখিনি ভাঙি ভাঙি ভাজি থাকিব লৰাই লৰাই ভাজি থাকিব আৰু ইয়াত দেখিছে ভাজি আছোঁ ভাজি ভাজি অকণমান মদৰুৱা ৰং ধৰিবলৈ দিব মানে তেতিয়া ভাতটো ফুটিবলৈ দিব তেতিয়া মানে হৈ যাব খাব পৰা আৰু তেনেকৈ ভাজি ভাজি অলপ টাইমৰ পিছতে ফুটি গ'লে তেতিয়া মানে কাঢ়ি দিব পাৰিব আৰু আজি ৰেচিপি দুটা চাই কেনেকুৱা পালে জনাব এতিয়া হৈ গ'ল আমাৰ খাব পৰা আৰু যদি ভাল লাগে তেন্তে হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কমেণ্ট কৰি মোক জনাব আজিলৈ বাই বাই